डिजिटल पीवीसी भोटर आईडी कार्ड एखनर बाबे केनेकै अनलाइनत अर्डर करिबो पारिबो आजिर ए भिडिओर जरिते मय आपनाखौ स्टेप बाय स्टेप जराय दिम जदि आपनार भोटर आईडी कार्डखन हेरवाय गिसे बा भांगि गिसे बा आपुनि जदि एतेलके आपनार भोटर आईडी कार्डखन लाभ करा नाय तेनेखेत किन्तु आपनाके ठीक एनेका धरनर एटा पीवीसी भोटर आईडी कार्डर बाबे अनलाइनत अर्डर करिबो पारिबो आरो ए भोटर आईडी कार्डखन किन्तु आपुनि सम्पूर्ण फ्रीत लाभ करिबो आरो आपुनि अनलाइन करार पिसत এসপ্তাহৰ পৰা 15 দিনৰ ভিতৰত কিন্তু আপোনাৰ পোষ্ট অফিচৰ জৰিয়তে আপোনাৰ ঘৰত আহি আপোনাৰ এই পিভিচি ভোটৰ আই ডি কাৰ্ডখন দি থৈ যাব আৰু ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে কিন্তু অসমতো এই সুবিধাটো উপলব্ধ হৈছে গতিকে আপুনি যদি পিভিচি ভোটৰ আই ডি কাৰ্ডৰ বাবে অনলাইনত অৰ্ডাৰ কৰিব বিচাৰে তেনে ক্ষেত্ৰত আজিৰ এই ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাওক আৰু কেনেকৈ অৰ্ডাৰ কৰিব পাৰিব এতিয়া মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম ফ্ৰেণ্ডসকল মই আপোনালোকক আটাইতকৈ সহজ পদ্ধতি যিটো সেই পদ্ধতিৰ জৰিয়তে দেখুৱাইছোঁ আপোনালোকে ডাইৰেক্ট এন বি এছ পিৰ যিটো অফিচিয়েল ৱেবছাইট আছে সেই ৱেবছাইটৰ পৰাও অৰ্ডাৰ কৰিব পাৰিব যদি আপুনি মোবাইল ইউজ কৰে তেনেক্ষেত্ৰত কিন্তু আপোনাৰ বাবে ভোটাৰ হেল্পলাইন নামৰ যিটো এপছ এই এপটোৱেই ভাল হ'ব তো আপোনালোকে কি কৰিব আপোনাৰ মোবাইলৰ প্লে ষ্টোৰত যায় ভোটাৰ হেল্পলাইন নামৰ এপ যিটো এই এপটো ডাউনলোডিং কৰি ল'ব আৰু যদি অলৰেডি ডাউনলোডিং কৰা আছে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব আৰু এবাৰ আপডেট কৰাই ল'ব যে কেনেকৈ ডাউনলোডিং কৰিব পাৰি সেই বিষয়ে মই অলৰেডি দেখুৱাই দিছোঁ ডাউনলোডিং কৰাৰ পিছত পোনপ্ৰথমতে আপোনালোকৰ সন্মুখত এনেকুৱা আহি যাব অপেন কৰাৰ পিছত আপুনি এই যিটো তলফালে এক্সপ্ল'ৰ অপশ্যন আছে ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে এই ওপৰফালে চাব লগইন এটা অপশ্যন আছে আপোনালোকে ইয়াতে ক্লিক কৰি লগইন কৰি ল'ব মোৰ যিহেতু অলৰেডি লগইন কৰা আছে মই আৰু নতুনকৈ লগইন কৰিব নালাগে লগইন কৰাৰ পিছত আপুনি আকৌ কি কৰিব এই তলফালে যিটো এক্সপ্ল'ৰ অপশ্যন আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এই যিটো অপশ্যন আছে কাৰেকশ্যন অফ ইণ্টাৰেষ্ট ফ্ৰম এইট আপোনালোকে এই যিটো অপশ্যন দেখুৱাইছে এই অপশ্যনটোত ক্লিক কৰিব এই অপশ্যনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা গাই যাব ভোটাৰ হেল্পলাইন তাৰপিছত মাই নেম ইজ ভোটাৰ মিত্ৰ এনেকুৱা গাইছে আপুনি জাষ্ট তলফালে যিটো ষ্টাৰ্ট অপশ্যন দেখুৱাইছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে চাওক ডু ইউ অলৰেডি হেভ ভোটাৰ আই ডি নাম্বাৰ যিহেতু আমাৰ হাতত ই বিক নাম্বাৰ আছে বা ভোটাৰ আই ডি নাম্বাৰ আছে তাৰ বাবে যিটো আমি ভোটাৰ আই ডি কাৰ্ডৰ বাবে অৰ্ডাৰ কৰিম তো আপোনালোকে কি কৰিব নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা পাই যাব তো এতিয়া আপুনি কি কৰিব পোনপ্ৰথমতে আপোনালোকৰ ভোটাৰ কাৰ্ডৰ নাম্বাৰ যিটো সেই নাম্বাৰটো ইয়াতে পাব আৰু ইয়াৰ পৰা ষ্টেটটো ছিলেক্ট কৰিব লাগিব তো মই ইয়াতে ষ্টেটটো ছিলেক্ট কৰিছোঁ ইয়াতে মই ভোটাৰ আই ডি নাম্বাৰটো বহাই দিম ভোটাৰ আই ডি কাৰ্ডৰ নাম্বাৰ বহাই আপোনালোকে জাষ্ট এই যিটো ফেচ ডিটেইলছ আছে এই অপশ্যনটোত ক্লিক কৰিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা পাই যাব আপুনি জাষ্ট এতিয়া কি কৰিব এই যিটো প্ৰচেট অপশ্যন আছে এই প্ৰচেট অপশ্যনত ক্লিক কৰি দিব প্ৰচেট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি যোনজন ব্যক্তিৰ ভোটাৰ আই ডি কাৰ্ডৰ বাবে অৰ্ডাৰ কৰিব সেইজন ব্যক্তিৰ সকলো ডিটেইলছ ইয়াতে এবাৰ শ্ব' কৰিব আপুনি প্ৰয়োজন সম্পৰ্কে এবাৰ ভালকৈ চাই ল'ব যে সেইজন ব্যক্তিৰ হয়নে নহয় চোৱাৰ পিছত আপোনালোকে একদম শেষত চাওক তলফলত আকৌ নেক্সট অপশ্যন আছে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত সেইজন ব্যক্তিৰ নাম তাৰপিছত ইয়াতে আহি যাব আৰু ইয়াতে আপুনি আপোনাৰ সেইজন ব্যক্তিৰ আধাৰ নাম্বাৰ দিব পাৰে নিদিলেও হ'ব কোনো অসুবিধা নাই তাৰপিছত ইয়াতে আপোনালোকে জাষ্ট মোবাইল নাম্বাৰটো বহাই দিব লাগিব মোবাইল নাম্বাৰটো বহাই দিয়াৰ পিছত আপুনি জাষ্ট নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত কিন্তু এই যিটো অপশ্যন দেখুৱাইছে আই ছাবমিট এপ্লিকেশ্যন ফৰ চ'চ এনি অন তো আপোনালোকে ইয়াতে কিন্তু ভালকৈ বিষয়বস্তু মন কৰিব আৰু ইয়াতে আপোনালোকৰ সকলো বিষয়বস্তু লুকাই আছে তো আপুনি ইয়াতে কি কৰিব এই যিটো অপশ্যন তিনি নাম্বাৰ অপশ্যন আছে ইছ্যু অফ ৰিপ্লেচমেণ্ট ই পিক উইদাউট কাৰেকশ্যন আপোনালোকে কিন্তু এই অপশ্যনটোত ক্লিক কৰিব লাগিব অৰ্থাৎ আপোনাৰ ভোটাৰ আই ডি কাৰ্ডৰ বাবে আপুনি ৰিপ্লেচমেণ্টৰ বাবে অৰ্ডাৰ কৰি আছে বা ৰিপ্লেচমেণ্ট কৰি আছে ইয়াতে কোনো ধৰণৰ কাৰেকশ্যন কৰিবলগীয়া নাই আপুনি ইয়াতে ক্লিক কৰাৰ পিছত আপুনি নেক্সট অপশ্যনত ক্লিক কৰি দিয়ক নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক এপ্লিকেশ্যন ফৰ ইছ্যু ইফ ৰিপ্লেচমেণ্ট ই পিক উইদাউট কাৰেকশ্যন এতিয়া ইয়াতে চাওক যদি আপুনি লষ্ট অপশ্যনত ৰাখে তিনিটা যিহেতু অপশ্যন আছে আপুনি যদি লষ্ট অপশ্যনত ৰাখে তেনেক্ষেত্ৰত কিন্তু আপুনি এফ আই আৰ অৰ্থাৎ আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন যে হেৰুৱাইছে তাৰ এটা এফ আই আৰ দিব লাগিব আৰু সেই যিটো কপি সেই কপিটিও আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব চাওক ইয়াতে এটাচ কপি অফ এফ আই আৰ বুলি আছে যিহেতু এফ আই আৰ কপি লাগিব তাৰ বাবে আপোনালোকে কি কৰিব এই যিটো অপশ্যন আছে ডিষ্ট্ৰয় যিটো আছে আপোনালোকে এই অপশ্যনটোত দ্বিতীয় নম্বৰ অপশ্যনত ক্লিক কৰক ইয়াতে কিন্তু আপোনাৰ এই যিটো এফ আই আৰ কপি আপলোড কৰিব লগা আছিল সেইটো হেৰুৱাই গৈছে ইয়াতে কোৱা হৈছে আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন বেয়া হৈছে বানপানীৰ কাৰণত এনেকুৱা এটা দেখুওৱা হৈছে আপুনি জাষ্ট ইয়াতে দুই নম্বৰটো অপশ্যনত দিয়ক আৰু ইয়াতে টিক লগাই দিব টিক লগোৱাৰ পিছত আপুনি নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ কাম কৰিবলৈ গ'লে হেক আপুনি জাষ্ট ইয়াতে আপোনাৰ নামটো শ্ব' কৰি আছে ইয়াতে আপুনি প্লেচটো দিব লাগিব প্লেচটো দি আপুনি জাষ্ট ইয়াতে ছাবমিট কৰি দিয়ক ইয়াতে চাওক মই প্লেচটো বহাই দিছোঁ ইয়াতে মই ডান অপশ্যনত ক্লিক কৰি দিলোঁ ইয়াতে প্ৰিভিউ আহি গৈছে আপোনাৰ ডিটেইলছখিনি শ্ব' কৰিব আপুনি এতিয়া জাষ্ট কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিয়ক কনফাৰ্ম অপশ্যনত ক্লিক কৰাৰ লগে লগে অলপ লোডিং হ'ব আৰু ইয়াতে চাওক আপোনাৰ ৰেফাৰেঞ্চ নাম্বাৰ এটা আহি গৈছে এই ৰেফাৰেঞ্চ নাম্বাৰ হয়তো কিন্তু আপুনি চেক কৰিব পাৰিব যে আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন
যে আপুনি যে এপ্লাই কৰিছে সেইটো কিমান দূৰ আগুৱাই গ'ল। তো আপুনি যদি সেইটো ষ্টেটাছটো চেক কৰিব বিচাৰে তেনেক্ষেত্ৰত আকৌ আপুনি হোম পেজত আহি যাব। হোম পেজত অহাৰ পিছত আপুনি জাষ্ট এক্সপ্লোৰ অপশ্যনত আকৌ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি এই যিটো অপশ্যন দেখিব আছে ষ্টেটাছ অফ এপ্লিকেশ্যন আপোনালোকে ইয়াতে ক্লিক কৰক। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰিব। তাৰপিছত ইয়াতে সেই ৰেফাৰেঞ্চ নাম্বাৰটো আপুনি ছাবমিট কৰি দিয়ক। ইয়াৰ পিছত আপুনি এই যিটো অপশ্যন দেখিব আছে ট্ৰেক ষ্টেটাছ ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ নাম সহকাৰে আহি যাব আৰু লগতে আপুনি কোনটো ডেটত ছাবমিট কৰিছে সেইটো চুব। যেতিয়া চাওক ছাবমিট বিয়লি এপইণ্টমেণ্ট ভেৰিফাইড তাৰপিছত একচেপ্ট এণ্ড ৰিজেক্ট হৈ যাব। তাৰপিছত কিন্তু আপুনি আপোনাৰ ভোটাৰ আই ডি কাৰ্ডটো যদি একচেপ্ট হৈ যায় পাই যাব আৰু আপুনি 100% পাই যাব। হাতৰ পৰা 15 দিনৰ ভিতৰত আপোনাৰ পোষ্ট অফিচৰ জৰিয়তে কিন্তু আপোনাৰ ভোটাৰ আই ডি কাৰ্ডখন আহি যাব যদি ইয়াতে একচেপ্ট হয়। যদি কিবা কাৰণত ৰিজেক্ট হৈ যায় তেনেক্ষেত্ৰত কিন্তু আপোনালোকে লাভ নকৰে। আগত যিটো পদ্ধতি আছিল মানে এপ্লাই কৰিলে মানে একচেপ্ট হৈছে কিন্তু ভোটাৰ আই ডি কাৰ্ডখন হোৱা নাই, কিন্তু এতিয়া কিন্তু আপোনালোকে 100% একচেপ্ট হ'লে ভোটাৰ আই ডি কাৰ্ডখন লাভ কৰিব।